নমস্কাৰ অসম হিষ্ট্ৰীৰ থাৰ্ড ক্লাছলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি ইতিমধ্যে দানৱ বংশৰ পৰা বৰ্মন ডাইনেষ্টি লৈকে পঢ়ি সমাপ্ত কৰিছোঁ আজি আমি শালস্তম্ভ ডাইনেষ্টিৰ পৰা আৰম্ভ কৰিম শালস্তম্ভ ডাইনেষ্টিৰ এষ্টাব্লিছ কৰিছিল অৱন্তি বৰ্মন নামৰ মানুহ এজনে যোনে নিজকে নিজে শালস্তম্ভ বুলিও কয় আৰু এৰাউণ্ড ছিক্স ফিফটি এ ডি টিটো এষ্টাব্লিছ হৈছিল শালস্তম্ভ ডাইনেষ্টিৰ চৰ্চবিলাক হৈছে হায়ুণ্টাল প্লেট ইনস্ক্ৰিপশ্যন দেওপানী বিষ্ণু ইনস্ক্ৰিপশ্যন হৰিহৰ ষ্ট'ন ইনস্ক্ৰিপশ্যন শংকৰ নাৰায়ণ ষ্টোন ইনস্ক্ৰিপশ্যন তেজপুৰ ৰক ইনসক্ৰিপশ্যন বৰগাঁও প্লেট ইনস্ক্ৰিপশ্যন ইম্পৰটেণ্ট ৰুলাৰ আছিল হৰ্ষদেৱ আৰু তেওঁ নিজৰ কিংডমখন বেংগলৰ গৌৰৱ উৰিষ্যাৰ কালিংগ আৰু বিহাৰৰ কোচাললৈকে এক্সটেণ্ড কৰিছিল তেওঁক মানুহে শ্ৰীহৰ্ষ বুলিও জানিছিল বা তেওঁ পপুলাৰ নেম এটা আছিল যোনটো হৈছে শ্ৰীহৰ্ষ লাষ্ট ৰুলাৰ এজন আছিল তেওঁ হৈছে ত্যাগ সিমাহ কেপিটেল আছিল হাৰু পেচৰ মানে বৰ্তমান তেজপুৰ নেক্সট আহে পাল ডাইনেষ্টি ব্ৰহ্মপাল নামৰ মানুহ এজনে পাল ডাইনেষ্টি এষ্টাব্লিছ কৰিছিল নশ নব্বৈৰ পৰা ইলেভেন ফৰ্টি এই ডিলৈকে এই পাল ডাইনেষ্টিটো চলিছিল আৰু চ'ৰ্চটো হৈছে এইটো বেলাভা কপাৰ প্লেট ইনস্ক্ৰিপশ্যনৰ পৰা আমি পাল ডাইনেষ্টি থকা বুলি গম পাওঁ ইম্পৰ্টেণ্ট ৰুলাৰ আছিল ৰত্নাপাল আৰু ধৰ্মাপাল এইকেইজনেই অলপ ইম্পৰ্টেণ্ট ৰুলাৰ আছিল আৰু দুজনমান আছে আমি ডিচকাছ কৰিম ৰত্নপালৰ দিনত বৰগাঁও বা দৰঙৰ এটা জেগা আছিল আৰু শুৱালকুছিৰ কপাৰ ইনস্ক্ৰিপশ্যন লিখা গৈছিল বা তাৰে পৰা আমি ৰত্নপালৰ কথা বহুত গম পাওঁ নেক্সট আহে ইন্দ্ৰপাল ইন্দ্ৰপালে নিজৰ এনিমিবিলাকক ক্ৰছ কৰি দিছিল বা তেওঁ এজন এনিমি ক্ৰছাৰ বুলি কোৱা হৈছিল মানে একদম শেষ কৰি দিয়ে এনিমিবিলাক মাৰি আৰু তেওঁ নিজকে নিজে এটা টাইটেল দিছিল পৰমেশ্বৰ পৰম ভট্টৰাকা মহাৰাজ অধিৰাজ এইটো টাইটেল ভালকৈ চাই ল'ব এই টাইটেলটো ইন্দ্ৰপালে নিজকে নিজে দিছিল পাল ডাইনেষ্টিৰ লাষ্ট ৰুলাৰ হৈছে জয় পাল এতিয়া এই পাল ডাইনেষ্টিলৈকে যেতিয়া চলি আছিল তেতিয়ালৈকে কোনো মুছলিম ইনভেজন আমাৰ অসমত হোৱা নাছিল বা এটেক হোৱা নাছিল মোগলৰে হওক বা বেলেগ আফগান বা কিবা মুছলিমৰে হওঁক তেতিয়ালৈকে এটেক হোৱা নাছিল ফাৰ্ষ্ট মুছলিম মুছলিম এটেক হৈছে বা মুছলিম ইনভেচন হৈছে টুৱেলভ জিৰ' ছিক্স বা বাৰশ ছয় মহম্মদ বিন বখ্তাৰ শিল যি নামৰ এজন জেনেৰেল আছিল তেওঁ আলিমেছ নামৰ মানুহ এজনৰ লগত লগ হৈ কিনে অসমত মুছলিম ইনভেচন কৰিছিল আৰু ডেটটো হৈছে টুৱেলভ জিৰ' ছিক্স এতিয়া বখ্তীয়াৰ শিলি আছিল কুতুবুদ্দিন আইবাকৰ এজন মিলিটাৰী জেনেৰেল ফাৰ্ষ্ট ইছলামিক এটেক আছিল এইটো আৰু লিখি থৈছো মই কিং পিথু মহিল্মদ বিন বখ্য়াৰ শিলে অসমখনতো এটেক কৰি কিনে জয় পাব পৰা নাছিল বা উইন কৰিব পৰা নাছিল কিন্তু বেংগল ইতিমধ্যে তেওঁ নিজৰ ৰাজত্বত আনিছিল নেক্সট আহে টুৱেলভ ফিফটি চেভেন উজবাক তুগ্ৰিল খানে আমাৰ গোটেই অসমত অকণমান লিমিটেড ছাকচেছ এটা মানে চিকিঅ'ৰ কৰিছিল বা নিজে ৰুল কৰিছিল অকণমান সময় মানে আহি জিকিছিল যেতিয়া এটেক কৰিছিল টুৱেলভ ফিফটি চেভেনত তেওঁ তেতিয়া জিকিছিল মানে লিমিটেড ছাকচেছ পাবৰ কাৰণে সক্ষম হৈছিল নেক্সট থাৰ্টিন টুৱেণ্টি ওৱানৰ পৰা থাৰ্টিন টুৱেণ্টি টুলৈকে ফিৰোজ শ্বাহ আৰু য়াছুদ্দিন বাহাদুৰ শ্বাহে এটেক কৰিছিল থাৰ্টিন থাৰ্টি টুত মহম্মদ তুগলী মহম্মদ তুগলকে এটেক কৰিছিল কিন্তু কোনো ছাকচেছ পোৱা নাছিল এতিয়া প্ৰথম অৱস্থাতে মুছলিম ইনভিছন বা মুছলিম এটেক এইকেইটাই আছিল এইকেইটা আমাৰ একজামৰ পইণ্ট অফ ভিউৰ পৰা বহুত ইম্পৰ্টেণ্ট হয় বহুতকেইটা এম চি কিউ ইয়াৰ পৰা আহিব পাৰে কিং পৃথুই কাক হাৰাইছিল বুলিও আহে ৰিচেণ্টলি এডিআটো আহিছিল এইটো আপোনালোকে ভালকৈ চাব নেক্সট আহে সেন ডাইনেষ্টি মানে পাল ডাইনেষ্টিৰ পিছত অহা ডাইনেষ্টিটো হৈছে সেন ডাইনেষ্টি এওঁলোকৰ ইম্পৰ্টেণ্ট বা ইভেণ্ট কিছুমান নাই ইমান হিষ্ট্ৰিত ল'ব লগা ইভেণ্ট নাছিল তথাপি ৰজা কেইজনৰ নাম মই কৈ দিছো নীলধ্বজ আছিল এজন ৰজা তেওঁ সেন ডাইনেষ্টিটো কৰিছিল তাৰ পাছত চক্ৰধ্বজ আছিল নীলাম্বৰ আছিল আৰু এই নীলাম্বৰক হুছেইন চাহ নামৰ এজন মুছলিম জেনেৰেলে অভাৰথ্ৰন কৰিছিল বা তেওঁক উলিয়াই কিনে তেওঁ ৰাজ্যখন ৰাজত্ব কৰিবৰ কাৰণে চেষ্টা কৰিছিল তেওঁলোকৰ এৰিয়া আছিল স্বৰ্ণাগিৰি হিলছ বীৰপালৰ পাছত আহে গৌৰী নাৰায়ণ গৌৰী নাৰায়ণে নিজৰ কেপিটেল ৰত্নপুৰত এষ্টাব্লিছ কৰিছিল বা পাতিছিল আৰু তেওঁ নিজকে নিজে এটা উপাধি দিছিল সেইটো হৈছে ৰনাধ্বজ পাল বা নিজকে নিজে ৰত্নাধ্বজ পাল বুলি ঘোষণা কৰিছিল গৌৰী নাৰায়ণৰ পিছত আহে নৃত্যপাল নৃত্যপাল আছিল একদম লাষ্ট ৰুলাৰ আৰু এওঁ ইন এফিচিয়েণ্ট আছিল মানে ইমান এফিচিয়েণ্ট নাছিল কিং হ'ব কাৰণে তেওঁৰ এজনী পত্নী আছিল সতী সাধিনী বুলি যোনটো আমাৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট হয় আৰু আমাৰ অসমত সতী সাধিনী দিৱসো পালন কৰে আপোনালোকে কমেণ্ট কৰি জনাব যে সতী সাধিনী দিৱস কোনদিনা পালন কৰা হয় আৰু যিহেতু নৃত্যপাল কেপেবল নাছিল ৰুল কৰিবৰ কাৰণে তেওঁৰ ৱাইফ সতিহাদিনীয়ে গোটেই চুতীয়া কিংডমখন ৰুল কৰিছিল এতিয়া সতীহাদিনীৰ কথা আমি অকণমান বুজি লওঁ বা অকণমান পঢ়িলোঁ সতিহাদিনী আছিল ধৰ্মধুৱাজ পাল নামৰ এজন আকৌ চুতীয়া কিং আছিল তেওঁ ইমান ইম্পৰ্টেণ্ট কাম কৰি যোৱা নাই তেওঁৰ ডটাৰ আছিল আৰু তেওঁ শদিয়াত জন্ম হৈছিল আহোমে যেতিয়া শদিয়া এটেক কৰিছিল ফিফটিন টুৱেণ্টি ফ'ৰত নৃত্যপালক ম বা নৃত্যপালক হত্যা কৰিছিল আৰু এটা কথা আপোনালোকক কৈ দিওঁ যে আহোমবিলাকে শদিয়া যেতিয়া এটেক কৰিছিল যোনে শদিয়াখন জিকিছিল তেওঁ শদিয়া খোৱা গোহাঁই বুলি এটা ষ্টেটাছ দিছিল আৰু সেই শদিয়া খোৱা গোহাঁইজনে সতিহাধিনীক বিয়া কৰাই নিছিল কিন্তু তেওঁ এই অপমানটো সহ্য কৰিব নোৱাৰিলে আৰু তেওঁ এখন পাহাৰ আছিল চন্দ্ৰগিৰি পাহাৰ বুলি বা চন্দ্ৰগিৰি হিলছ বুলি তাৰ পৰা জঁপিয়াই আত্মহত্যা কৰিছিল ইমান অপমান পাই তেওঁ অপমান সহ্য কৰিব নোৱাৰি আত্মহত্যা কৰিছিল কছাৰী কিংডম কছাৰী কিংডমৰ যোনখন কেপিটেল আছিল সেইখন হৈছে হিডিম্বাপুৰ বা ডিমাপুৰ লেটাৰ মইবং মানে মইবং নামৰ জেগাটো তাৰ পাছতে কেপিটেল হিচাপে ঘোষণা কৰিছিল এটেক বাই চিলাৰাই ইন ফিফটিন তেতিয়া কছাৰী ৰজাজন আছিল দুৰ্লভ নাৰায়ণ মানে চিলাৰাই কোনজন কছাৰী ৰজাৰ লগত যুদ্ধ কৰিছিল সেইজন হৈছে নাৰায়ণ ফিফটিন ছিক্সটি টুত এটেক কৰিছিল আৰু জিকিবৰ কাৰণে সক্ষম হৈছিল আৰু এটা পাৰ্ট চিলাৰায়ে নিজৰ নামত লৈ লৈছিল লাষ্ট কিং আছিল গোবিন্দ চন্দ্ৰ আৰু এইটিন টুৱেণ্টি এইটত গোবিন্দ চন্দ্ৰৰ একো সন্তান নথকা বাবে ব্ৰিটিছ এ কছাৰী ৰাজ্যখন টেক অ'ভাৰ কৰিছিল এতিয়া আপোনালোকে ডক্ৰাইনছ অফ লেবছ বুলি চাগে সকলোৱে জানে নাজানিলেও মই পিছৰ ক্লাছত এইবিলাক ভালকৈ কৈ দিম যেতিয়া আমি ব্ৰিটিছৰ কথা ডিচকাছ কৰিম ডক্ৰাইনছ অফ লেব লেবছ নামৰ এটা নীতি আছিল ব্ৰিটিছৰ সেই নীতিৰ সূত্ৰে যোন ৰজাৰ নিজৰ সন্তান নাথাকে সেই সন্তানহীন ৰাজ্যখন ব্ৰিটিছে লৈ ল'ব বুলি নিয়ম এটা আছিল আৰু সেইকাৰণে এইটিন টুৱেণ্টি এইটত ব্ৰিটিছ এ কছাৰী কিংডমখন গোবিন্দ চন্দ্ৰৰ পৰা হস্তক্ষেপ কৰিছিল আজিলৈকে অসম হিষ্ট্ৰী আমি কছাৰী কিংডমতে এৰিছোঁ অহাকালি বা অহা ক্লাছত আমি এখন বহুত বিখ্যাত ৰাজবংশৰ কথা পঢ়িবলৈ গৈ আছো আৰু সেই ৰাজবংশটোৰ নাম হৈছে কোচ কিংডম বা কোচ ৰাজবংশ য'ত আমি আমাৰ সকলোৰে মৰমৰ চিলাৰায় নৰনাৰায়ণ আদি বিভিন্ন প্ৰতাপী ৰজাৰ বিষয়ে পঢ়িম এতিয়া আজি ইমানতে সামৰোঁ আপোনালোকে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আৰু লাইক কৰিব তেতিয়াহে মই মটিভেশ্যন এটা পাওঁ বা মই মটিভেট হওঁ আপোনালোকক মোৰ নোটছখিনি দিবৰ কাৰণে আৰু যদি আপোনালোকক নোটছখিনিয়ে হেল্প কৰিছে জনাব